ফ্ৰেন্ডছ আজিৰ ভিডিঅ'টোত আমি এটা ইন্টাৰেষ্টিং টপিকৰ ওপৰত আলোচনা কৰিবলৈ গৈ আছো আৰু হেতু হল আজিৰ মাৰ্কেটটো চাই পেলাই কাইলে মাৰ্কেট বুলিশ হ'ব নে বেয়াৰিশ হ'ব নে সাইডৱেজ হ'ব হেতু কেনেকৈ আইডেন্টিফাই কৰিম সো এই ভিডিঅ'টোত মই তিনিটা ট্ৰিক আপোনালোকৰ লগত শেয়াৰ কৰিম আজিৰ মাৰ্কেটটো চাই পেলাই কাইলে কেনেকুৱা হ'ব হেতু আইডেন্টিফাই কৰিবলৈ তিনিটা ট্ৰিক আছে আপুনি যিকোনো এটা ট্ৰিক ইউজ কৰিব পাৰে বা ইচ্ছা কৰিলে আটাইকেইটা ট্ৰিক ইউজ কৰি পেলাই কাইলে ট্ৰেন্ডটো কনফাৰ্ম কৰিব পাৰে সো ভিডিওটো হেকলৈকে চাব আমি এটা এটাকে গুটেইকেইটা ট্ৰিক আলোচনা কৰিম আৰু ভিডিওটোত যদি কিবা ডাউটো থাকে কমেন্ট বক্সত লিখি পেলাই খুদিব তাৰ আনসাৰ মই নিশ্চয় দিম আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি মোৰ চেনেলটো এতিয়ালে সাবস্ক্ৰাইব নাই কৰা আপডেক্স আসামিজ প্লিজ সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব সো এনিৱে এতিয়া আমি আলোচনা কৰো কাইলে মাৰ্কেট ট্ৰেন্ড কেনেকুৱা হ'ব আজি কেনেকৈ গম পাম সো এটা এটাকে আমি আলোচনা কৰো প্ৰথম যোনটো ট্ৰিক হ'ব হেতু হল এটা ইন্ডিকেটৰ ইউজ কৰিব লাগিব আৰু কি ইন্ডিকেটৰ ইউজ কৰিব লাগিব বহুত কেইটা ইন্ডিকেটৰ আছে কিন্তু তাৰ ভিতৰত সুপাৰ ট্ৰেন্ডটো বহুত এটা ধুনিয়া ইন্ডিকেটৰ হয় সো সুপাৰ ট্ৰেন্ড ইউজ কৰি পেলাই আপুনি কাইলে ট্ৰেন্ডটো গম পাই যাব আগদিনাই সো ধৰি লওক আজি এইখিনি মানত মাৰ্কেট ক্লোজ হৈ গল মই 15 মিনিট চাৰ্ট লৈছো আৰু এটো ব্যাংক নিফটি চাৰ্ট হয় আৰু কাইলে ট্ৰেন্ড আইডেন্টিফাই কৰিবলৈ হলে আপুনি 15 মিনিটস নহলে হাফ এন আৱাৰ চাৰ্ট ইউজ কৰিব পাৰে কিন্তু 15 মিনিট চাৰ্টত ভাল দেখি সেই কাৰণে মই 15 মিনিট চাৰ্টে প্ৰিফাৰ কৰো সো 15 মিনিট চাৰ্ট লব মই ব্যাংক নিফটিত দেখাই আছো আপুনি যিকোনো ইন্ডিকেটৰ বা যিকোনো ষ্টকতো এটো লগাব পাৰে সো ব্যাংক নিফটিত 15 মিনিট চাৰ্টত মই সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ লগাই দিছো আৰু সুপাৰ ট্ৰেন্ডৰ যদি সেটিংস জানিব বিচাৰে মই ইয়াত সেটিংসটো দেখাই দিম ইয়াতে যোনটো ফ্যাক্টৰ হ'ব হেতু 3 লব আৰু যোনটো পিডি হেতু 2 লব ঠিক আছে সো 15 মিনিট চাৰ্টত সুপাৰ ট্ৰেন্ড লগালে এতিয়া চাওক এইখিনি মানত আজি মাৰ্কেট ক্লোজ হৈ গল কাইলে কেনেকুৱা হ'ব ফাৰ্স্ট হাফত সুপাৰ ট্ৰেন্ড যেহেতু বেয়াৰিশ ট্ৰেন্ড ইন্ডিকেট কৰিছে সো যেতিয়ালৈকে কালাৰটো বুলিশ নহয় তেতিয়ালৈকে আমি ট্ৰেন্ডটো নেগেটিভ বুলিয়ে মানিম সো আজি যেহেতু সুপাৰ ট্ৰেন্ডৰ তলত গৈ পেলাই ক্লোজ হৈছে আৰু সুপাৰ ট্ৰেন্ড ইজ ৰেড গতিকে কাইলে মাৰ্কেটটো বেয়াৰিশে হ'ব সো এজ সিম্পল এজ দ্যাট খালি আপুনি এটা ইন্ডিকেটৰ লগাই দিব সুপাৰ ট্ৰেন্ড লগাই পেলাই আপুনি গম পাই যাব কাইলে মাৰ্কেটটো কেনেকুৱা হ'ব কিন্তু ইয়াৰো কিছুমান ড্ৰবেক্স আছে কি ড্ৰবেক্স থাকিব পাৰে আৰু হেখিনি ড্ৰবেক্স আমি কেনেকৈ ওভাৰকাম কৰিম হেতু মই আপোনালোকৰ লগত শেয়াৰ কৰিম সো ভিডিওটো আপোনালোকে অলপমান ধৈৰ্য ধৰি চাই থাকক সো নেক্সট ডে চাওক মাৰ্কেটটো এইখিনি মানত ওপেন হৈছে আৰু ওপেন হৈ পেলাই সুপাৰ ট্ৰেন্ডৰ ওপৰত যাব পৰা নাই গতিকে বেয়াৰিশে হয় সো আপুনি খোলাৰ লগে লগে ইচ্ছা কৰিলে এইখিনি মানত শৰ্ট পজিশন বনাব পাৰে শৰ্ট সেল কৰি দিলে আৰু শৰ্ট সেল কৰিলে আপোনাৰ যোনটো ষ্টপ লস হ'ব ষ্টপ লসটো সুপাৰ ট্ৰেন্ডৰ ওপৰত ৰাখিব লাগিব ঠিক আছে সো যদি ইয়াতে আপুনি ট্ৰেড কৰিলে হয় নেক্সট ডে আপুনি ইয়াতে ধুনিয়া প্ৰফিট এটা পাই গল চাওক সুপাৰ ট্ৰেন্ডৰ ওপৰত ই যাব পৰা নাই সো নেক্সট ডে এইখিনি মানত আকৌ ক্লোজ হৈ গল মাৰ্কেট আকৌ নেক্সট ডে কি হ'ব পাৰে মাৰ্কেট যেহেতু এতিয়ালৈকে ই সুপাৰ ট্ৰেন্ডৰ ওপৰত যাব পৰা নাই সুপাৰ ট্ৰেন্ডৰ ওপৰত ক্লোজিং দিব পৰা নাই গতিকে আমি এতিয়াও ট্ৰেন্ডটো বেয়াৰিশ বুলিয়ে মানিম সো নেক্সট ডে চাওক কি হৈছে নেক্সট ডেও মাৰ্কেট বেয়াৰিশে আছিল এবাৰ সুপাৰ ট্ৰেন্ডৰ ওচৰত গৈছিলে কিন্তু ক্ৰস কৰিব পৰা নাই সো এনেকে আপুনি ধুনিয়াকে এটা সিম্পল ইন্ডিকেটৰ ইউজ কৰি পেলাই নেক্সট ডে মাৰ্কেট কেনেকুৱা হ'ব হেতু আইডেন্টিফাই কৰিব পাৰে এইখিনতে চাওক সুপাৰ ট্ৰেন্ডটো ই ব্ৰেক কৰিছে সো গতিকে যদি আগদিনা আপুনি বিটিএসটি বা এসটিবিটি কৰে তেতিয়া হলে ইয়াতে এক্সিট কৰিব লাগিব লগালক কাৰণ সুপাৰ ট্ৰেন্ডৰ ওপৰত ওপেন হৈছে আৰু ফাৰ্স্ট ক্যান্ডেলটো ক্লোজিংও দিছে সো ইমিডিয়েটলি এক্সিট কৰক মাৰ্কেটত কোনেও 100% একুৰেটলি প্ৰেডিক্ট কৰিব নোৱাৰে গতিকে কেতিয়াবা আপোনালোকৰ প্ৰেডিকচন ভুলো হ'ব কিন্তু আপুনি প্ৰপাৰ লজিক ইউজ কৰি পেলাইহে ট্ৰেড কৰিব সো যেহেতু সুপাৰ ট্ৰেন্ডৰ ওপৰত ওপেন হৈছে আৰু ক্লোজিংও দেখাইছে ফাৰ্স্ট ক্যান্ডেল সো ইমিডিয়েটলি এক্সিট ইয়াত আৰু ৰৈ থাকিব নালাগে ঠিক আছে সো এইটো এটা টেকনিক হল এটা সিম্পল
ইন্ডিকেটৰ লগাই পেলাই কিন্তু সুপাৰ ট্ৰেন্ডৰ কিছুমান ড্ৰবেকো আছে ড্ৰবেক কেনেকুৱা কেতিয়াবা এনেকুৱা ফল সিগনেলও দেখাব সো এনেকুৱা মানে ই সাইডৱেজ মাৰ্কেট হয় ঠিক আছে সো এনেকুৱা হয় সব ইন্ডিকেটৰে কিবা নহয় কিবা ড্ৰবেক থাকে সেইখিনি আপুনি জানিব লাগিব সো সুপাৰ ট্ৰেন্ডৰ এইটো এটা ড্ৰবেক সো এইটো যদি ওভাৰকাম কৰিব বিচাৰে তেতিয়াহলে আপুনি আৰু এটা ইন্ডিকেটৰ ইউজ কৰিব পাৰে যোনটো হল ট্ৰিক নাম্বাৰ 2 আৰু সেইটো হল মুভিং এভাৰেজ আপুনি সুপাৰ ট্ৰেন্ডটো চাব পাৰে কিন্তু সুপাৰ ট্ৰেন্ডটো যদি এনেকুৱা কেতিয়াবা ফল সিগনেল দিয়ে তেতিয়াহলে আপুনি মুভিং এভাৰেজটো চাব আৰু মুভিং এভাৰেজটো কিমান পিৰিয়ডৰ হ'ব মুভিং এভাৰেজটো হ'ব 50 পিৰিয়ড মুভিং এভাৰেজ মই সেটিংছত গৈ পেলাই দেখাই দিছো ইয়াতে চাওক লেংথ ইজ 50 পিৰিয়ড মুভিং এভাৰেজ আৰু চাৰ্টটো সদায় একে 15 মিনিট চাৰ্ট আৰু মুভিং এভাৰেজ পিৰিয়ড ইজ 50 সো সুপাৰ ট্ৰেন্ড যেনেকে বুলিশ আৰু বেয়াৰিশ ইন্ডিকেট কৰে তেনেকে মুভিং এভাৰেজও বুলিশ আৰু বেয়াৰিশ ইন্ডিকেট কৰে সো আপনি তো গমে পায় মুভিং এভাৰেজ এটা ধুনিয়া সাপোর্ট আৰু ৰেজিস্ট্যান্সৰ কাম কৰে যেতিয়া সাপোর্টৰ ওপৰত থাকিব তেতিয়া মাৰ্কেটৰ ট্ৰেন্ড ইজ বুলিশ আৰু যেতিয়া ৰেজিস্ট্যান্সৰ তলত থাকিব তেতিয়া মাৰ্কেট ইজ bearish as simple as that so এইটো টিক নাম্বাৰ 2 so টিক নাম্বাৰ 2 ত আপনি মুভিং এভাৰেজ ইউজ কৰিব লাগিব আৰু কিমান পিৰিয়ড মুভিং এভাৰেজ 50 পিৰিয়ড 50 ডে মুভিং এভাৰেজ ঠিক আছে so ইয়াতে চাওক সুপাৰ ট্ৰেন্ডত যেনেকে অলপমান নয়েজ আছিল কেতিয়াবা কনসলিডেট কৰি থাকে হেতু আমি গম নাপাও সুপাৰ ট্ৰেন্ডত কিন্তু মুভিং এভাৰেজ দি পেলাই একদম পুৰা ক্ৰিস্টেল ক্লিয়াৰ আৰু থাৰ্ড যোনটো ট্ৰিক হ'ব হেতুত মই আৰু এটা ধুনিয়া ট্ৰিক কম হেতু বিৰাটে ভাল সো ইয়াতে চাওক যেনেকে মুভিং এভাৰেজৰ ওপৰত গৈছে তলত গৈছে সো কেতিয়াবা কনসলিডেশন হ'ব পাৰে এনেকুৱা সো কনসলিডেশন হলে তেতিয়া আপনি ট্ৰেড কৰিব নালাগে ঠিক আছে ইয়াতে চাওক যেতিয়া ট্ৰেন্ডটো চেঞ্জ হ'ব তেতিয়া আপনি লং পজিশন বনাব আৰু যেতিয়া ট্ৰেন্ডটো আকৌ বুলিশৰ পৰা বেয়াৰিশ লৈকে যাব তেতিয়া আপোনালোকে শৰ্ট পজিশন বনাব ঠিক আছে সো এইটো হল ট্ৰিক নাম্বাৰ 2 আৰু থাৰ্ড টো মোৰ ফেভাৰিট হয় আৰু থাৰ্ড টো কি হেতু মই আপোনালোকক দেখাই আছো হেতুৰ কাৰণে আপুনি অলপমান কষ্ট কৰিব লাগিব আৰু কষ্ট বিশেষ এনেকুৱা নহয় ধৰি লওক এইখিনি মানত ক্লোজিং দেখালে মার্কেট হিনা মার্কেট এইখিনি মানত ক্লোজ হৈছে সো ইয়াতে আপনি যিকোনো দুটা সুইং পয়েন্ট আইডেন্টিফাই কৰিব সো এইখিনি মানত তো মার্কেট তো অলপমান কনসলিডেশন ফেজত আছিল হয়নে নাই সো ইয়াতে যদি আপনি সুইং হাই চাই এইটো এটা সুইং হাই এইটো এটা সুইং হাই আৰু যদি সুইং লো চাই এইটো এটা সুইং লো এইটো এটা সুইং লো যেহেতু এইটো একদম ফ্ল্যাট সুইং লো যোনটো আছে একেটা লেভেলত আছে গতিকে আমি সুইং লো টু নাচাম আমি সুইং হাই টু চাম সো ইয়াতে সুইং হাই এইটো এটা পালো এইটো এটা পালো সো ইয়াতে আমি কি কৰিম সিম্পলি এটা ট্ৰেন্ড লাইন আঁকি দিম এনেকে আৰু হেতু ট্ৰেন্ড লাইন কেনেকে আঁকিব মই ইয়াতে দেখাই আছো এইটো সিম্বল লব লৈ পেলাই সুইং হাই এনেকে ললে আৰু এটা হাই এনেকে কানেক্ট কৰি দিলে সো এতিয়া চাওক এইটো এটা ট্ৰেন্ড লাইন হল ট্ৰেন্ড লাইনটো কি বুলিশ নে বেয়াৰিশ ট্ৰেন্ড লাইন দেখা গৈছে obviously এইটো bearish trend line so যেহেতু এইটো bearish trend line market will be bearish for the next day or next few days ঠিক আছে so যেতিয়ালৈকে এই trend line টো ক্রস নকৰে তেতিয়ালৈকে আমি market টো bearish বুলিয়ে ধৰিম so যেহেতু এইটো bearish trend line next day market bearish হ'ব লাগে চাওক next day যেতিয়া market টো ওপেন হ'ব আপনি trend line টো অলপমান আগুৱাই দিব so যেহেতু ট্ৰেন্ড লাইনৰ তলত ওপেন হৈছে তাৰণে মার্কেট ইজ বেয়ারিশ ঠিক আছে so ইয়াতে শর্ট পজিশন বনাব আৰু ট্ৰেন্ড লাইনটো এনেকে এক্সটেন্ড কৰি গৈ থাকিব কিন্তু আপনি ট্ৰেন্ড লাইনটো মাজে মাজে চেঞ্জ কৰিব লাগিব যেতিয়া সুইং পয়েন্ট পাব তেতিয়া সুইং পয়েন্ট বিলাক চাই পেলাই আপনি ট্ৰেন্ড লাইনটো চেঞ্জ কৰিব লাগিব ইয়াতে যেনেকে এইটো এটা সুইং হাই আছে আৰু নেক্সট সুইং হাই আপনি তেতিয়া এইটো কনসিডাৰ কৰিব লাগিব ঠিক আছে সো এনেকে আপনি ট্রেন্ড লাইন টো চেঞ্জ কৰি থাকিব লাগিব সো এইখিনিতে চাওক ইন দিস পার্টিকুলার ডে ইয়াতে কি হল একদম ট্রেন্ড লাইনৰ ওপৰত গৈ পেলাই ক্লোজিং দিছে সো স্লাইটলি ওপৰত গৈছে সো যেহেতু এটো কনফার্ম হোৱা নাই একদম ট্রেন্ড লাইনত আছে সো এতিয়া আমি কনফার্ম নহয় নেক্সট ডে বুলিশ হ'ব পাৰে বেয়াৰিশ হ'ব পাৰে সো গতিকে আপনি ওয়েট কৰিব লাগিব নেক্সট ডে
যদি গ্যাপ আপ ওপেন হৈছে দেন ডেফিনেটলি বুলিশে হ'ব কাৰণ ট্ৰেন্ড লাইনৰ ওপৰত থাকিব আৰু যদি তলত হৈছে তেতিয়াহলে ইয়াত মানে ই আৰু এটা সুইং পইণ্ট বনাইছে সুইং হাই বনাইছে ঠিক আছে সো নেক্সট ডে ওপেনিং চাওক গ্যাপ আপ ওপেন হৈছে মানে এতিয়া যোনটো বেয়াৰিশ ট্ৰেন্ড আছিল এটো ৰিভাৰ্স হৈ গৈছে এতিয়া বুলিশলে কনভাৰ্ট হৈ গৈছে ঠিক আছে সো যেতিয়া বুলিশলে কনভাৰ্ট হ'ব তেতিয়া আকৌ আপনি সুইং লো চাব লাগিব এতিয়া নেক্সট ডে তো ধুনিয়া বুলিশ ট্ৰেন্ডত আছে মাৰ্কেটটো সো আপনি ইয়াত কি কৰিব এতিয়া আকৌ সুইং লো চাব লাগিব সো সুইং লো কোট চালে ইয়াতে এটা সুইং লো হল আৰু এটা সুইং লো এইটো এটা লব পাৰে এইটোও লব পাৰে যিকোনো সব একেটা লাইনতে আছে সো সুইং লো কেটা লৈ পেলাই যদি এডাল ট্ৰেন্ড লাইন আকে তেতিয়াহলে কেনেকুৱা হ'ব মই দেখাই আছো সো এইটো এটা সুইং লো আৰু এইটো এটা সুইং লো সো যেতিয়ালৈকে এইটো ট্ৰেন্ড লাইনৰ ওপৰত থাকিব তেতিয়ালৈকে মাৰ্কেট ইজ বুলিশ সো নেক্সট ডে চাওক কি হৈছে আপনি সিদনা ধৰি লওক এইখিনি মানত ক্লোজ হৈছে তো সো ইয়াতে দেখা গৈছে মাৰ্কেট বুলিশ কিন্তু নেক্সট ডে মাৰ্কেটটো তলত ওপেন হৈছে কিন্তু তলত ওপেন হোৱাৰ লগে লগে চাওক ট্ৰেন্ড লাইনটো ক্ৰস কৰি পেলাই ওপৰত গৈছে গটিকে যোনটো ট্ৰেন্ড আছিল বুলিশ ট্ৰেন্ড হেতু ইনটেক্ট আছে মানে বুলিশে হৈ আছে সো যেতিয়া এনেকুৱা হ'ব তেতিয়া নতুন এটা সুইং লো পাই গল তেতিয়াহলে আপনি সুইং লোটো চেঞ্জ কৰিব লাগিব এনেকে সো এতিয়া বুলিশ ট্ৰেন্ডত আছে যেতিয়ালৈকে এই ট্ৰেন্ডৰ তলত নাহে তেতিয়ালৈকে মাৰ্কেট উইল বি বুলিশ ঠিক আছে সো এনেকে এক্সটেন্ড কৰি গৈ থাকিব যেতিয়া নতুন সুইং লো বা সুইং হাই বনাব তেতিয়া আপনি ট্ৰেন্ড লাইনটো আকৌ চেঞ্জ কৰিব লাগিব ঠিক আছে সো এনেকে যেতিয়ালৈকে ই ট্ৰেন্ড লাইনৰ ওপৰত থাকিব তেতিয়ালৈকে মাৰ্কেট বুলিশ হৈ থাকিব সো ইয়াতে চাওক ইয়াতে সুইং লো কিন্তু এইটো নহয় এতিয়া নতুন এটা সুইং লো পাই গল আপনি ইয়াতে এটা সুইং লো পাই গল গতিকে ট্ৰেন্ড লাইনটো আকৌ চেঞ্জ কৰিব লাগিব এনেকুৱা হ'ব আকৌ অলপ পিছত ইয়াতে এটা সুইং লো বনাইছে তেতিয়া আপনি সুইং পইণ্টটো ইয়াতে কনসিডাৰ কৰিব লাগিব এনেকে আপনি ট্ৰেন্ড লাইনটো মডিফাই কৰি গৈ থাকিব লাগিব সো যেতিয়ালৈকে এনেকুৱা এটা ট্ৰেন্ড লাইন ব্ৰেকডাউন নহয় তেতিয়ালৈকে ট্ৰেন্ডটো বুলিশে হৈ থাকিব ঠিক আছে সো এইটো অলপমান বেটাৰ আগৰ দুটাতকে সো আগৰ দুটাত ৰেডিমেড হয় তাত একো কষ্ট কৰিব নালাগে ইয়াত আপনি অলপমান কষ্ট কৰিব লাগিব বাট ট্ৰেন্ড লাইন ইজ ভেৰি ৰিলায়েবল ঠিক আছে সো এনেকুৱা কিছুমান সিম্পল ইন্ডিকেটৰ বা ট্ৰেন্ড লাইন আকি পেলাই নেক্সট ডে মাৰ্কেট ট্ৰেন্ডটো আপনি ধুনিয়াকে গম পাই যাব সো এইটো আপনি ইনডেক্সতে ইউজ কৰিব পাৰে আৰু ষ্টকতে ইউজ কৰিব পাৰে আৰু আমি নেক্সট ডে ট্ৰেন্ডটো কিয় আইডেন্টিফাই কৰো যিকোনো আপনি পজিশন বনাওক সুইং ট্ৰেড কৰক বিটিএসটি কৰক এসটিবিটি কৰক বা ইন্টাৰডে নেক্সট ডে ট্ৰেন্ডটো তো গম পাবই লাগিব অ্যাকর্ডিংলি আপনি পজিশন বনাব ইজন্ট ইট সো এই কাৰণে নেক্সট ডে ট্ৰেন্ডটো আইডেন্টিফাই কৰাটো অতি দৰকাৰ আৰু সদায় মাৰ্কেটটো ক্লোজ হোৱাৰ পিছতে আপনি এনেকে ট্ৰেন্ডটো আইডেন্টিফাই কৰিবলৈ চাব সো আজিৰ ভিডিওটোত ইমানে ভিডিওটো কেনেকুৱা পাইছে কমেন্ট বক্সত লিখি পেলাই জনাব আপোনাৰ আনসাৰ শুনি পেলাই মোৰ ভাল লাগিব ভাল লাগিলে ভাল বুলি ক'ব বেয়া লাগিলে বেয়া বুলি ক'ব পাৰে তাত একো ইস্যু নাই আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো দ্যাটস অল ফৰ টুডে থ্যাংক ইউ